অসম গৌরব শিলা গোয়ালার উচুপনি মই মানে ইমান কানিছো তথাপি মাস্টার কিজন ইমান নিখুর মানে মই কান্দিছো ইহতি মানে কথা কবলে জেনিবা পুলিশ নিছলাকে একদম সারু ফালে রাখি মানে মুক ইমান অপদস্থ করিছে নিজ পুত্রর স্কুলর শিক্ষকর দ্বারাই অপদস্থ চরম অপমানিত সৌখিদিনা 2022 বর্ষর অসম গৌরব সম্মান গ্রহণ করা সোনারীর আশাকর্মী শিলা গোয়ালা মই বাগানিয়া মানুহ বুলি ভাবিছে মই বাগানিয়া মানুহটো গোয়ালা বুলি কৈ দিয়া লগে লগে মানে ভাবিছে এজন বাগানিয়া মানুহ কি কব হেনকা হল মোৰ লড়াটোৰ মানে এটাই মূল্য মানে মোৰ মানে পঢ়িব নালাগে শিক্ষকে কৰা অপমানৰ বেজাৰ সহিব নোৱাৰি ঘৰ এৰি কেনিবা গুচি গ'ল অসম গৌৰৱ শিলা গোয়ালাৰ পুত্ৰ কালি 10টা বজাত লড়াটো বেগটো চিলাবলৈ যাওঁ বুলি কৈ পিনে লড়াটো মানে আজিলৈকে নাই যিমান দুৰ্ভাগ্যজনক সিমানেই চিন্তনীয় এটা ঘটনা সংঘটিত হৈছে চৰাইদেউ জিলাৰ সোণাৰীত একেত শিলা গোয়ালা সৌসিদিনা গুৱাহাটী মহানগৰীলৈ আহি এইগৰাকী উৎসৰ্গিত আশাকৰ্মীয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত ৰাজ্যপালৰ পৰা গ্ৰহণ কৰিছিল 2022 বৰ্ষৰ অসম গৌৰৱ সন্মান যোৱা 24 মাৰ্চৰ কথা মাথো কিন্তু এমাহো পূৰ হোৱা নাই হতাশাত ভাগি পৰিছে অসম গৌৰৱ শিলা গোৱালা কি কৰিছে মই নাজানো মোক লৰা ঘূৰাই দিব লাগিব শুনক কাহিনীটো তেওঁৰ মুখেৰেই মোৰ ল'ৰা দুটা এটা 8ত আৰু এটা 9ত পাব লাগিছিলে তাৰপিছত 8ৰ যোনটো পাব লাগিছিলে উঠেল কৰা আছিলে আৰু ডাঙৰটো মই 9ত হেচাৰ লগত কথা পাতিবৰ কাৰণে মই ছাৰৰ ৰুমত সোমাই গ'লোঁ ছাৰ বোলো মোৰ ল'ৰাটোৰ বয়স হৈ গৈছে এবাৰ 9ত দিয়ক মই নিজে মই টিউচন চিউচন কৰি পিনে মই ভালকৈ মই সেইবাৰ মই নিজে ৰিস্ক ল'ম দিয়ক কিন্তু দুই পুত্ৰৰ সন্মুখতে সোণাৰী নগৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ একাংশ শিক্ষকে চৰমভাৱে অপদস্থ কৰে শিলা গোৱালাক শিক্ষকৰ উপদেশ দুই পুত্ৰক পঢ়োৱাৰ পৰিৱৰ্তে শ্ৰমিক অথবা মিস্ত্ৰীৰ কামত লাগিবলৈ দিয়ক চাৰিজন মাষ্টৰে মোক ইমান অপদিষ্ট কৰিছে মোৰ ল'ৰাকেইটাক কৈছে বোলে তুমি বোলে ল'ৰাকেইটা যদি পঢ়িব নোৱাৰে তুমি ভাল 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 ক'ৰবাত বোলে গেৰেজত দি দিয়া বোলে পকা মিস্ত্ৰী কৰা নহ'লে কাৰেণ্টৰ কাম চাম শিকাবলৈ দিয়া মোৰ ল'ৰাকেইটাৰ মোৰ পঢ়িবলৈ ইচ্ছা আছিলে আৰু মাক নিজ শিক্ষকৰ দ্বাৰাই তিৰস্কৃত হোৱাৰ মনোকষ্ট সহিব নোৱাৰি ঘৰৰ পৰা ওলাই যায় শিলা গোৱালাৰ বৰপুত্ৰ হিমাংশু গোৱালা এতিয়ালৈকে ঘূৰি অহা নাই এজন শিক্ষকে ইমান ইমান মানে ল'ৰাটো ইমানে মগজত ভৰাই দিলে মানে মোৰ একদম মোৰ কালি ৰাতি মোৰ অকণমানো টোপনি নাই এই ঘটনা সন্দৰ্ভত শিলা গোৱালাৰ এগৰাকী আত্মীয়ৰ গুৰুতৰ অভিযোগ অসম গৌৰৱ এগৰাকী চাহ মজদুৰ তিৰোতাই পোৱাৰ কাৰণে টিচাৰ চাৰিজন মানে হিংসা যে চাহ বনোৱাবিলাকে এনেকুৱা এৱাৰ্ড পাবও নালাগে সময়মতে স্কুলৰ মাচুল পৰিশোধ কৰিব নোৱাৰা বাবেই দুই পুত্ৰৰ শিক্ষকৰ দ্বাৰা অপমানিত হৈ এতিয়া খঙে ক্ষোভে জৰ্জৰিত অসম গৌৰৱ শিলা গোৱালা কথা ক'বলৈ মোৰ এতিয়া ধৈৰ্য নাই মোৰ ইমান নাই মই এতিয়া মই মই এই কিজন ছাৰক কেতিয়াও মই নেৰোঁ মই কৈ দিছোঁ মই একদম স্বাস্থ্যমন্ত্ৰীলৈ একদম বাৰে বাৰে কৈছোঁ সমগ্ৰ চৰাইদেউ জিলাত এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সোণাৰীৰ পৰা মৃতুপৰ্ণ গগৈ ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত